নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ আপোনালোক সকলোৰে ভালেই। বন্ধু বান্ধৱীসকল, এইটো ইউটিউব চেনেলত এইটোৱে মোৰ প্ৰথম ভিডিঅ', যিটো ভিডিঅ'ত নেকি মই মোৰ মুখখন দেখাই এনেকুৱা ধৰণে ভিডিঅ' বনাইছোঁ। তো এয়াই হৈছোঁ মই। মোক আপোনালোকে বহুতখিনি ছাপৰ্ট কৰিলে অলৰেডি, আৰু তাৰ কাৰণে বহুত বহুত বেছি ধন্যবাদ। আমাৰ ইউটিউব চেনেলে বৰ্তমান সময়ত প্ৰায় 2,27,000 ছাবস্ক্ৰাইবাৰ্ছ অতিক্ৰম কৰিছে, তাৰ কাৰণে বহুত বহুত বেছি ধন্যবাদ। বন্ধু বান্ধৱীসকল, আজি তাৰিখৰ পৰা একচুৱেলি আমি আমাৰ ইউটিউব চেনেলত এটা নতুন ছিৰিজ ষ্টাৰ্ট কৰিবৰ কাৰণে গৈ আছোঁ, যিটো ছিৰিজত নেকি আমি ছেল্ফ হেল্পৰ লগত জড়িত যিবিলাক টপিক, সেই টপিকবিলাক ডিছকাশ্যন কৰিম। প্লাছ আমাৰ ডে টু ডে লাইফত ঘটি থকা যিবিলাক ঘটনাৱলী, এই সকলোবিলাক ঘটনাৰ ওপৰত আমি আলোচনা কৰিম। গতিকে আপোনালোক যদি ইণ্টাৰেষ্টেড হয় তেনেহ'লে ছিৰিজটো ফ'ল' কৰিবলৈ নাপাহৰিব। আজিৰ এই ভিডিঅ'টোত আমি ডিছকাশ্যন কৰিম ইউটিউবৰ বিষয়ে। আপোনালোকে সকলোৱে জানে যে ইউটিউবৰ পৰা পইচা ইনকাম কৰিব পাৰি। ইউটিউব এটা বৰ্তমান সময়ত এটা বহুত ভাল প্লেটফৰ্ম, যিটো পৰা নেকি আপুনি পইচা ইনকাম কৰিব পাৰিব। কিন্তু বন্ধুসকল, আপোনালোকে জানেনে ইউটিউবে আপোনালোকক পইচা কেনেকৈ দিয়ে, ইউটিউবে আপোনাক কেতিয়া পে' কৰিব, কি কৰিব, কিমান পাৰ্চেণ্ট আপোনালোকক পে' কৰিব, সকলোবিলাক টপিক, ঠিক আছে, সকলোবিলাক বিষয় আজিৰ এই ভিডিঅ'টোত আমি ডিছকাশ্যন কৰিম। গতিকে আপুনি যদি এজন ইউটিউবাৰ হ'ব বিচাৰিছে তেনেহ'লে আপুনি আজিৰ এই ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব। আশা কৰোঁ আজিৰ এই ভিডিঅ'টোৰ পৰা আপোনালোকৰ বহুখিনি সহায় হ'ব। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ নোহোৱাৰ আগতে আপোনালোকে লক্ষ্য কৰিছিলে চাগে যে আপোনালোকে এটা এড পাইছিল। এড মানে হৈছে এডভাৰটাইজমেণ্ট, যাক আমি অসমীয়াত কওঁ বিজ্ঞাপন। নিশ্চয় পাইছে, নহয় জানো? আৰু এই ভিডিঅ'টোৰ শেষতো এটা এড আহিব। এতিয়া বন্ধু বান্ধৱীসকল, আমি যদি একদম চমুকৈ ক'বলৈ যাওঁ তেনেহ'লে ইউটিউবাৰবিলাকে আচলতে এডচেন্সৰ পৰা পইচা ইনকাম কৰে। পোনপ্ৰথম যিটো অপশ্যনটো হৈছে এইটো এডচেন্স। আৰু সেই যিটো এডচেন্স, সেই এডচেন্সটো হৈছে গুগলৰ বস্তু। গুগল কি? গুগল হৈছে এটা ডাঙৰ মাল্টিনেশ্যনেল কোম্পানী হয়, ৰাইট? এতিয়া বন্ধু বান্ধৱীসকল, এটা কথা মন কৰিব, আপোনাৰ ভিডিঅ'টোৰ আগত যিটো এড আহিলে, যিটো আপোনাৰ এডভাৰটাইজমেণ্ট আহিলে, সেই এডভাৰটাইজমেণ্টটোৰ পৰাহে আপুনি পইচা পায়। তাকো আপোনাক ইউটিউবে দিয়ে 55% আৰু 45% সিহঁতে নিজে ৰাখি লয়, ঠিক আছে? আৰু এই বস্তুটো মই আপোনালোকক আৰু বেছি সহজলকৈ বুজাবলৈ চেষ্টা কৰিছোঁ। চাওক বন্ধুসকল, আপোনালোকৰ ওচৰত যদি এটা কোম্পানী থাকে, আপুনি যদি এজন বিজনেচমেন হয়, আপোনালোকৰ ওচৰত যদি এটা কোম্পানী থাকে, তেতিয়া আপুনি কি কৰিব? সেই কোম্পানীটোৰ প্ৰমোশ্যন কৰিব। সেই কোম্পানীটোৰ যিখিনি প্ৰডাক্ট, আপোনাৰ যিখিনি প্ৰডাক্ট, সেই প্ৰডাক্টখিনি কি কৰিব? মাৰ্কেট কৰিবৰ কাৰণে আপুনি বিভিন্ন ধৰণৰ নিউজ পেপাৰ, বিভিন্ন ধৰণৰ টিভি চেনেলৰ ওচৰত যাব লাগিব যে আমাৰ ওচৰত এনেকুৱা এটা বস্তু আছে, যিটো বস্তু নেকি, যিটো বস্তুৰ দ্বাৰা এইটো কাম কৰা যায়, নতুবা ইউনো বিভিন্ন ধৰণৰ প্ৰডাক্ট হ'ব পাৰে, এনেকুৱা ধৰণৰ চোলা পেন হ'ব পাৰে, প্লাছ খোৱা বস্তু হ'ব পাৰে, এণ্ড বিভিন্ন ধৰণৰ বেলেগ বস্তু হ'ব পাৰে, ঠিক আছে, টেকনিকেল বস্তু হ'ব পাৰে। এতিয়া সেইবিলাক যেতিয়া মাৰ্কেট কৰে ন, যেতিয়া কোম্পানীটোৱে মাৰ্কেট কৰে, যেতিয়া এড চলায়, যেতিয়া বিজ্ঞাপন চলায়, তেতিয়া বন্ধু বান্ধৱীসকল কি কৰে, আগতে আজিৰ পৰা আপোনাৰ 4-5 বছৰ, 6 বছৰ, 7 বছৰ আগতে কি হৈছিলে গম পায়নে? এই যিটো প্ৰচেছ ন, এই প্ৰচেছটো বেচিকেলি অকল টিভি আৰু নিউজ পেপাৰ, যিবিলাক ফিজিকেল নিউজ পেপাৰ আহে তাৰ মাজত ভিতৰতে সীমাবদ্ধ আছিলে। কিন্তু ইউটিউব নিচিনা যেতিয়া এটা প্লেটফৰ্ম যেতিয়া নেকি গ্ৰ' কৰিলে, যেতিয়া নেকি আমাৰ ইণ্ডিয়াত বিশেষকৈ 4G ইণ্টাৰনেট আহিলে, তাৰ পৰৱৰ্তী পৰ্যায়ত এই যিটো কনচেপ্টটো সম্পূৰ্ণ ছ'চিয়েল মিডিয়ালৈ চেঞ্জ হৈ গ'ল। তাৰমানে বন্ধু বান্ধৱীসকল, আজি আপোনালোকে মন কৰিব, বাইজুছ, বেদান্তু আৰু বিভিন্ন ধৰণৰ আন একাডেমী, এনেকুৱা ধৰণৰ অনলাইন লাৰ্ণিং প্লেটফৰ্ম আছে, তাৰপিছত ফিজিক্স বলাও এটা আছে, PW, নহয় জানো? এতিয়া এইবিলাকৰ এডভাৰ্টাইজমেণ্ট আপোনালোকে ক'ত পাইছে? নিশ্চয় ইউটিউবতে পাইছে, নহয় জানো? এতিয়া সেই কোম্পানীটোৱে যেতিয়া ইউটিউবক ক'ব, যেতিয়া ইউটিউবৰ ওচৰলৈ এডটোৱে যাব যে কি আমাৰ এটো এড, এই এডটো আপুনি এই কেটেগৰীৰ যিখিনি চেনেল, এই কেটেগৰীৰ যিখিনি ভিডিঅ', এই ভিডিঅ'খিনিত দেখাব, তেতিয়া কি কৰিব, সেই কোম্পানীটোৱে এটা নিৰ্দিষ্ট এমাউণ্ট ইউটিউবক পে' কৰিবলগীয়া হয়, ঠিক আছে? যদি 100 টকা সেই কোম্পানীটোৱে যদি ইউটিউবক পে' কৰে, ঠিক আছে, তাৰ ভিতৰত সেই এড লগোৱাৰ বাবদ আপোনাৰ ভিডিঅ'ৰ আগত যদি সেই এডটো লাগে, তেতিয়া আপোনাৰ আহিব 55%, মানে 100 টকা যদি কোম্পানীটোৱে দিয়ে তেনেহ'লে আপোনাৰ ওচৰলৈ আহিব 55 টকা, আৰু বাকী 45 টকা ইউটিউবে ৰাখি ল'ব। মেইন যিটো মূল ফাণ্ডামেণ্টেল হৈছে এইটো। বন্ধু বান্ধৱীসকল, এডভাৰটাইজমেণ্ট হৈছে, এডভাৰটাইজমেণ্ট নতুবা গুগল এডচেন্স হৈছে প্ৰথমটো উপায় যিটোৰ দ্বাৰা নেকি আপুনি ইউটিউবৰ পৰা পইচা ইনকাম কৰিব পাৰিব। আৰু তাৰ কাৰণে আপোনালোকে এটা নিৰ্দিষ্ট ক্ৰাইটেৰিয়া পূৰণ কৰিব লাগিব, আৰু সেইটো হৈছে 4,000 আৱাৰ ৱাচ টাইম, মানে 4,000 ঘণ্টা ৱাচ টাইম। আপোনাৰ যিমানখিনি ভিডিঅ' আপলোড কৰিলে গোটেইখিনি ভিডিঅ' ৱাচ টাইমটো 4,000 আৱাৰ হ'ব লাগিব, মানে 4,000 ঘণ্টা হ'ব লাগিব। আৰু আপোনালোকৰ ইউটিউব চেনেলত থাকিব লাগিব মোৰ দেন 1,000 ছাবস্ক্ৰাইবাৰ্ছ, অ'কে? তো এইটো হৈছে প্ৰথম উপায়। বন্ধুসকল, দ্বিতীয় উপায়টো হৈছে স্পনচৰশ্বিপ। আৰু বেচিকেলি আমাৰ ভাৰতবৰ্ষ তথা সমগ্ৰ পৃথিৱীতে যিমান ডাঙৰ ডাঙৰ টপ লেভেলৰ ইউটিউবাৰ আছে, তেওঁলোকৰ ইনকামৰ কথা যদি আপোনালোকক মই কওঁ, তেওঁলোকে কিমান টকা ইনকাম কৰে, আপোনালোকে হয়তো বিলিভো নকৰিব। এটা ভাল বিজনেচমেন নতুবা এটা ভাল কোম্পানীৰ চিইঅ'ই যিমান পইচা পায়, সিমান পইচা এজন ইউটিউবাৰো ঘটিব পাৰে ইউটিউবৰ পৰা। কেনেকুৱা ধৰণে হয় মন কৰক,
কিছুমান ভিডিওত আপোনালোকে পাই চাগে যে প্ৰডাক্ট প্ৰমোশ্যনৰ কাৰণে আহে যে এইটো বস্তু গঢ়ক, আপুনি এইটো বস্তু গঢ়িলে বগা হ'ব, এইটো বস্তু ইউজ কৰক, এনেকুৱা ধৰণে আপোনালোকে কিছুমান ইউটিউব ভিডিঅ'ত দেখে নহয় জানো। তাৰমানে বন্ধু বান্ধৱীসকল কেতিয়াবা কেতিয়াবা কি কৰে মানে যিকোনো এটা কোম্পানীয়ে ইউটিউবৰ সহায় নলয়, ডাইৰেক্ট ইউটিউবাৰবিলাকৰ সহায় লয়। ইউটিউবাৰজনক কয় যে আপুনি আমাৰ এই প্ৰডাক্টটো আপুনি প্ৰমোট কৰক আপোনাৰ ইউটিউব চেনেলত আৰু তাৰ কাৰণে আপোনাক আমি ইমানখিনি পইচা দিম, আপোনাক ইমান টকা আমি দিম। এই যিটো প্ৰচেছ ন, এই প্ৰচেছটোৰ পৰা আপুনি ইউটিউব এডৰ পৰা যদি আপুনি 10 টকা কমায়, যদি এই প্ৰচেছটো ফ'ল' কৰে, আপুনি যদি স্পনচৰশ্বিপ পায়, তেনেহ'লে আপুনি 1000 টকা কমাব পাৰিব। বিলিভ মি, বহুত পইচা কমাব পাৰিব। তো তাৰ কাৰণে আপুনি প্ৰথমতে আপোনাৰ ফেচ ভেলুটো থাকিব লাগিব ইউটিউব নতুবা ছ'চিয়েল মিডিয়াত। আপুনি যদি এজন ভাল ইনফ্লুয়েঞ্চাৰ হয় তেতিয়াহে আপোনাক ডাঙৰ ডাঙৰ কোম্পানীবিলাকে এপ্ৰ'চ কৰিব যে আমাৰ এইটো প্ৰডাক্ট আপুনি প্ৰমোট কৰক, এনেকুৱা ধৰণে আপোনাক এপ্ৰ'চ কৰিব। যদি আপুনি সৰু লেভেলত থাকে, 10,000-15,000 ছাবস্ক্ৰাইবাৰ্ছ থাকে, তেতিয়া হয়তো কম কোম্পানী তেতিয়া খুবেই কম এমাউণ্টত দিব, খুব বেছি আপোনাক 10,000 দিব, 8,000 দিব এটা সৰু বস্তু প্ৰমোট কৰিবৰ কাৰণে। কিন্তু বন্ধুসকল, আপোনাৰ ইউটিউব চেনেলটো যেতিয়া 1,00,000, 2,00,000, 2,50,000 ছাবস্ক্ৰাইবাৰ্ছ পূৰণ হ'ব, তাৰপিছত আপোনালৈ এটা এটা স্পনচাৰশ্বিপত কমেও 1,00,000-1,50,000 টকা আপুনি আৰামত ঘটিব পাৰিব। এটা এটা স্পনচাৰশ্বিপৰ ভেলু তেতিয়া সিমান হৈ যাব। অকল 2 নম্বৰ উপায়টো হৈছে স্পনচাৰশ্বিপ, যাৰ পৰা নেকি আপুনি বহুত বেছি পইচা কমাব পাৰিব। 3 নম্বৰ যিটো উপায় ইউটিউবৰ পৰা পইচা কমোৱা, সেইটো মই নিজে ফ'ল' কৰি আছোঁ, সেইটো হৈছে নিজৰ পাৰ্চনেল ব্ৰেণ্ড লঞ্চ কৰা। অ'কে বন্ধু বান্ধৱীসকল, আপোনালোকে সকলোৱে নিশ্চয় জানে আমাৰ ইউটিউব চেনেলটোত বেচিকেলি আমি অকল ক্লাছ 5ৰ পৰা HS 12-ৰলৈকে কোৰ্চবিলাক আপলোড কৰি থাকোঁ। এতিয়া সেই কোৰ্চবিলাক আমি কি কৰিছোঁ, বৰ্তমান সময়ত আমি প্ৰিমিয়াম বনাই পেলাইছোঁ, তাৰমানে পেইড কোৰ্চ আমি চেল কৰিছোঁ। তো এনেকুৱা ধৰণে আপোনাৰ যদি ইউটিউব চেনেলটো এডুকেশ্যন ৰিলেটেড, নতুবা আপুনি যদি কিবা কোৰ্চ প্ৰদান কৰি আছে ইউটিউবৰ জৰিয়তে ফ্ৰীকে, তেতিয়া আপুনি সেইবিলাক পেইড বনাব পাৰে। আপুনি ইউটিউবত ফ্ৰীকে যিমানখিনি নলেজ দিছে, আপুনি পইচা লৈ পিনে আপুনি সেইবিলাক অনলাইন মাধ্যমেৰে আপুনি ভিডিঅ' বনাব পাৰে, সেইবিলাক আপুনি চেল কৰিব পাৰে। আৰু এই কামটোৰ দ্বাৰা বৰ্তমান সময়ত পৃথিৱীৰ বহুত ডাঙৰ ডাঙৰ ইউটিউবাৰ ধনী হৈ আছে। আপুনি ফিজিক্সৱালা নিশ্চয় জানে, PW ফিজিক্সৱালা। এটা ফিজিক্সৱালাহঁতৰ মূল যিটো কনচেপ্ট, মূল কনচেপ্টটোৱে হৈছে এইটো কোৰ্চ চেলিং। অ'কে তো আপুনি যদি নিজৰ এটা পাৰ্চনেল ব্ৰেণ্ড বনাই লয়, তেতিয়া আপুনিও বহুত পইচা ইনকাম কৰিব পাৰিব। আৰু যদি আপোনাৰ ফেচ ভেলুটো বহুত বেছি থাকে, তেতিয়াতো আপুনি নিজৰ মাৰ্চেণ্টটো লঞ্চ কৰিব পাৰিব। লাইক কিছুমান ইউটিউব চেনেলত চাবচোন আপুনি এনেকুৱা ধৰণৰ চোলা, পেন, মাস্ক, বিভিন্ন ধৰণৰ বিভিন্ন ষ্টাইলৰ ছানগ্লাছ, এনেকুৱা ধৰণৰ প্ৰডাক্টবিলাক থাকে। তো আপোনালোকে এই যিটো প্ৰচেছ, এই প্ৰচেছটো ফ'ল' কৰি বহুত বেছি পইচা ইনকাম কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, ইউটিউবৰ পৰা পইচা ইনকাম কৰাৰ এই 3টাই মূল প্ৰধান উপায়। আৰু আপুনিও যদি এজন ভাল ছাকচেছফুল ইউটিউবাৰ হ'ব বিচাৰিছে, তেনেহ'লে ভিডিঅ' বনাই থাকক, ভাল ভাল কণ্টেণ্ট বনাওক, যিবিলাক কণ্টেণ্টৰ পৰা নেকি আপোনাৰ ভিডিঅ'টো যিজনে চাইছে তেখেতৰ যাতে কিবা এটা হেল্প হয়, তেতিয়াহে আপোনাৰ ভিডিঅ'বিলাক আকৌ পুনৰ চাবৰ কাৰণে আপোনাৰ ইউটিউব চেনেলত ভিজিট কৰিব। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিলে, কেনেকুৱা পালে জনাব আৰু আমাক ছাপৰ্ট কৰিব বুলি আশা থাকিল। আৰু এই ভিডিঅ'টো আপোনালোকৰ যদি কোনোবাৰ ফ্ৰেণ্ড আছে যে নেকি ইউটিউবাৰ হ'ব বিচাৰিছে, তেখেতলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। থেংক ইউ, বাই বাই।